নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি মই তোমালোকৰ বাবে এটা নতুন কবিতা লৈ আহিছোঁ। আমি সকলোৱে ৰেলগাড়ী দেখিছোঁ, নহয়নে বাৰু? আজি আমি এই ৰেলগাড়ীৰ ওপৰত এটা ইংৰাজী কবিতা পঢ়িম। কবিতাটোৰ নাম ট্ৰেইনছ, আৰু এই কবিতাটো লিখি উলিয়াইছে জেমছ এছ টিপেট। আহাচোন আমি কবিতাটো শুনো। ট্ৰেইনছ Over the mountains, over the plains, over the rivers, here comes the trains. Pahar, homobhumi, nodi, ei gute bilak par hoy, ekhon train ahe. Carrying passengers, carrying mail, bringing their precious loads in without fail. Jatri, কঢ়িয়াই আনে, বিভিন্ন ধৰণৰ বয় বস্তু কঢ়িয়াই আনে। এই সকলোবিলাক মূল্যৱান বস্তুবিলাক ট্ৰেইনে কঢ়িয়াই লৈ আহে, ক'তো একো অসুবিধা নোহোৱাকৈ নিজৰ নিজৰ গন্তব্যস্থানলৈ লৈ যায়। বা এখন ট্ৰেইনে এই মূল্যৱান বস্তুবিলাক এটা এখন ঠাইৰ পৰা আন এখন ঠাইলৈ কঢ়িয়াই আনে। থাউজেণ্ডছ অফ ফ্ৰেইট কাৰ্ছ অল ৰাচিং অন থ্ৰু ডে এণ্ড ডাৰ্কনেছ থ্ৰু ডে এণ্ড ডন। হেজাৰ হেজাৰ ফ্ৰেইট কাৰ্ছ মানে মালবাহী গাড়ী, হেজাৰ হেজাৰ মালবাহী গাড়ীবিলাক দিন ৰাতি বা যেতিয়াই নহওক এনি টাইম কেৱল দৌৰি থাকে। অভাৰ দ্য মাউণ্টেইনছ, অভাৰ দ্য প্লেইনছ, অভাৰ দ্য ৰিভাৰ্ছ, হিয়াৰ কামছ দ্য ট্ৰেইনছ। পাহাৰ নদী এই সকলোবিলাক পাৰ হৈ এখন ট্ৰেইন নিজৰ নিজৰ গন্তব্যস্থানলৈ আহে। এই কবিতাটোৰ দ্বাৰা কবিয়ে ইয়াকে বুজাবলৈ চেষ্টা কৰিছে যে আমি সাধাৰণতে দেখি থকা ট্ৰেইনবিলাক বিভিন্ন ঠাই ঘূৰি ঘূৰি আহি নিজৰ নিজৰ গন্তব্যস্থানত উপস্থিত হয়, আৰু এই ট্ৰেইনবিলাকে বিভিন্ন বহুতো যাত্ৰী কঢ়িয়াই আনে। লগতে এই ট্ৰেইনৰ দ্বাৰা আমি এঠাইৰ পৰা আন ঠাইলৈ বিভিন্ন ধৰণৰ বস্তু কঢ়িয়াই লৈ যাব পাৰোঁ, আৰু এই ট্ৰেইনবিলাক দিনে ৰাতিয়ে সকলো সময়তে বস্তুৱে হওক বা যাত্ৰীসকলক হওক কঢ়িয়াই আমাৰ বহুতো উপকাৰ সাধন কৰি আহিছে। আৰু এই ট্ৰেইনবিলাক থকা বাবে আমি বহু দূৰ দূৰণি ঠাইলৈ এটা ঠাইৰ পৰা আন ঠাইলৈ যাব পাৰোঁ। তোমালোকে এই কবিতাটোৰ আঠশাৰী সকলোৱে মুখস্থ কৰিবা আৰু লিখাৰ অভ্যাস কৰিবা। তোমালোকে আঠশাৰী নোচোৱাকৈ লিখাৰ বাবে অভ্যাস কৰিবা। আজিলৈ ইমানতে সামৰিছোঁ। সকলোৱে কবিতাটো পঢ়িবা আৰু বুজিব চেষ্টা কৰিবা। পিছৰ ভিডিঅ'ত আৰু এটা নতুন পাঠ এটা লৈ আহিম। ধন্যবাদ।